নমস্কাৰ বন্ধুসকল, সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, যিহেতু তোমালোকৰ কিছুমানৰ ভাল হৈছে ৰিজাল্ট, কিছুমানৰ বেয়া হৈছে, মন বেয়া কৰি নাথাকিবা। যিবিলাকৰ বেয়া হৈছে, এটাই কথা ক'বলৈ বিচাৰিছোঁ যে তোমালোকে ভগৱানৰ আগত প্ৰাৰ্থনা কৰা যাতে ছেকেণ্ড লিষ্টটো তোমালোকৰ আহে। আৰু যিবিলাকৰ ছিলেক্ট হৈছে, যিবিলাকৰ ভাল হৈছে, সেইবিলাকৰ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা থাকিল। তোমালোকে ছাইকমেট্ৰিকৰ কাৰণে ভালকৈ গুৰুত্ব দিয়া, চ' বহুত ভাল হ'ব। তো আজি মই কামাণ্ডো বেটেলিয়নৰ ছাইকমেট্ৰিকৰ পাঁচটামান শ্বৰ্ট কুৱেশ্যন, বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন, যিটো তোমাৰ আহিব পৰা খুবেই চান্স আছে, তো সেইকেইটা মই আলোচনা কৰিম। তোমালোকে ভালদৰে মন দি শুনিবা, আৰু লগতে যিবিলাক ল'ৰা ছোৱালী মোৰ চেনেলটোত নতুনকৈ ভিজিট কৰিছা, তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, লগতে বেল আইকনটো ক্লিক কৰি দিবা, যাতে ছাইকমেট্ৰিকৰ ৰিলেটিভ যিবিলাক কুৱেশ্যন আছে, সেইবিলাক গোটেই কুৱেশ্যন মই তোমালোকৰ আগত লৈ আহিব পাৰোঁ। তো তাৰ কাৰণে তোমালোকক কৈ আছোঁ, চ' আজি পাঁচটামান শ্বৰ্ট কুৱেশ্যন মই আলোচনা কৰিম, চ' বহুতো ইম্পৰ্টেণ্ট কুৱেশ্যন, চ' তোমালোকে শুনি যাবা। প্ৰথম কথাটো হ'ল, প্ৰথম যিটো কুৱেশ্যন হ'ল ইম্পৰ্টেণ্ট বহুত, কাৰণ চোৱা বন্ধু বান্ধৱীসকল, কাৰণ আসাম পুলিচ কামাণ্ডো বেটেলিয়ন যিটো আছে, সেইটো অসম পুলিচৰ আণ্ডাৰতে আছে, ঠিক আছে। চ' সেইটো অসম পুলিচৰ যি ৰিলেটিভ যিবিলাক কুৱেশ্যন আছে, সেইবিলাকো তোমালোকে চাই যাব লাগিব, ঠিক আছে। চ' মষ্ট ইম্পৰ্টেণ্ট হ'ব পাৰে তোমালোকৰ কাৰণে, চ' ময়ো প্ৰিপেয়াৰ কৰি আছোঁ, চ' তোমালোকক কৈ দি আছোঁ, ত' ভালদৰে শুনা। প্ৰথম কুৱেশ্যনটো হ'ল, মই ফাৰ্ষ্ট কুৱেশ্যনটো কৈ আছোঁ, নোট কৰি ল'বা বন্ধু বান্ধৱীসকল, তেতিয়াহ'লে তোমালোকৰ ভাল হ'ব পিছত। প্ৰথম কুৱেশ্যনটো হ'ল, আন্তঃৰাষ্ট্ৰীয় পুলিচ ইণ্টাৰপলৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? নোট কৰি ল'বা বন্ধু বান্ধৱীসকল, বহুতেই ভাল হ'ব তোমালোকৰ কাৰণে। এই এনচাৰটো হ'ল লিজমত, ফ্ৰান্সত অৱস্থিত। আকৌ এবাৰ কৈ দিছোঁ, লিজমত, ফ্ৰান্সত অৱস্থিত, ঠিক আছে, লিজম, ঠিক আছে, নোট কৰি ল'বা। ছেকেণ্ড নম্বৰ কুৱেশ্যনটো হ'ল, অসম পুলিচৰ আদৰ্শ বাক্যটো কি? মষ্ট ইম্পৰ্টেণ্ট, এইটো মনত ৰাখিবা। আকৌ এবাৰ কৈ দিছোঁ, অসম পুলিচৰ আদৰ্শ বাক্যটো কি? ঠিক আছে, এনচাৰটো হ'ল জনহিত, জনসেৱাৰ্থে। এনচাৰটো আকৌ এবাৰ কৈ দিছোঁ, জনহিত, জনসেৱাৰ্থে। এই কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট। থাৰ্ড নম্বৰ কুৱেশ্যনটো লৈছোঁ, অসম পুলিচৰ মুখ্য কাৰ্যালয় ক'ত আছে? তোমালোকে সকলোৱে এইটো জানা, সকলোৱে এইটো পঢ়িছাও, চ' মই জানো সকলোৱে জানা, তথাপি যিবিলাকে নাজানা, চ' তাৰ কাৰণে কৈ দি আছোঁ। কুৱেশ্যনটো কৈছোঁ আকৌ এবাৰ, অসম পুলিচৰ মুখ্য কাৰ্যালয় ক'ত আছে? ঠিক আছে, এইটোৰ এনচাৰ হৈছে, অসম পুলিচৰ মুখ্য কাৰ্যালয় উলুবাৰী, গুৱাহাটীত আছে, ঠিক আছে। নেক্সট কুৱেশ্যনটো লৈছোঁ, অসমত মুঠ কিমানখন পুলিচ ষ্টেচন আছে? এইটো ইম্পৰ্টেণ্ট, ঠিক আছে, এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয়। অসমত মুঠ কিমানখন পুলিচ ষ্টেচন আছে? ভালকৈ নোট কৰি ল'বা। অসমত, ইয়াৰে এনচাৰটো হৈছে, অসমত 346টা পুলিচ ষ্টেচন আছে, ঠিক আছে, বুজি পালা বন্ধু বান্ধৱীসকল। নেক্সট কুৱেশ্যন, অসম পুলিচ কেতিয়া গঠন কৰা হৈছিল বা কেতিয়া গঠন হৈছিল? ঠিক আছে, এই এনচাৰটো হৈছে, অসম পুলিচ 1826 চনত গঠন কৰা হৈছিল, ঠিক আছে। নেক্সট কুৱেশ্যন, গুৱাহাটীৰ আৰক্ষী আয়ুক্তালয় কেতিয়া গঠন কৰা হৈছিল? ঠিক আছে, প্ৰশ্নটো আকৌ এবাৰ মই কৈ দিছোঁ তোমালোকক, গুৱাহাটীৰ আৰক্ষী আয়ুক্তালয় কেতিয়া গঠন কৰা হৈছিল? এনচাৰটো হ'ল, গুৱাহাটীৰ আৰক্ষী আয়ুক্তালয় 1 জানুৱাৰী 2015 চনত গঠন কৰা হৈছিল, ঠিক আছে। তোমালোকক মই বাৰে বাৰে ৰিপিট কৰি কৈ আছোঁ, কাৰণ তোমালোকে হয়তো একবাৰ প্ৰথমবাৰত নোট কৰিব নোৱাৰিবা, ছেকেণ্ড টাইম নোট কৰিবৰ কাৰণে ভিডিঅ'টো ৰিভাইজ কৰিব লাগিব, তো তাৰ কাৰণে মই দুবাৰকৈ কৈ দি আছোঁ যাতে তোমালোকৰ অসুবিধা নহয়।
নেক্সট কুৱেশ্যনটো এটা লৈছোঁ, এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ভালকৈ নোট কৰি ল'বা। অসমৰ ক'ত বেটেলিয়ান প্ৰশিক্ষণ কেন্দ্ৰ আছে? ঠিক আছে, অসমৰ ক'ত বেটেলিয়ান প্ৰশিক্ষণ কেন্দ্ৰ আছে? ঠিক আছে, চ' মোষ্ট ইম্পৰ্টেণ্ট, চ' তোমালোকে এই এনচাৰটো দিবা। এইটোৰ এনচাৰ হ'ল অসমৰ দেৰগাঁও বেটেলিয়ান প্ৰশিক্ষণ আছে। অসমত দেৰগাঁও বেটেলিয়ান প্ৰশিক্ষণ কেন্দ্ৰ আছে। ঠিক আছে, চ' এইটোৰ এনচাৰটো দেৰগাঁও হ'ব। তো তোমালোকে নেক্সট কুৱেশ্যন, এইটো নেক্সট কুৱেশ্যন আৰু এইটোই অন্তিম কুৱেশ্যন। চ' নেক্সট ভিডিঅ'ত মই আৰু ভাল ভাল গুৰুত্বপূৰ্ণ কুৱেশ্যন আনিম তোমালোকৰ মাজত। নেক্সট কুৱেশ্যনটো হ'ল, এইটো মোষ্ট ইম্পৰ্টেণ্ট হয়, অসমৰ ক'ত পুলিচ প্ৰশিক্ষণ মহাবিদ্যালয় আছে? বুজি পালা কুৱেশ্যনটো? অসমৰ ক'ত পুলিচ প্ৰশিক্ষণ মহাবিদ্যালয় কেন্দ্ৰ আছে? এনচাৰটো হ'ব দেৰগাঁও আছে। ঠিক আছে, দেৰগাঁও। চ' বন্ধু বান্ধৱীসকল, এইকেইটাই আছিল শ্বৰ্ট কুৱেশ্যন, তোমালোকক মই দিবলৈ চেষ্টা কৰিলোঁ। আৰু আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো পাই, ভিডিঅ'টো চাই অলপ ভাল পাবা আৰু কিবা এটা জানিব পাৰিবা। চ' ভিডিঅ'টো যদি ভাল পালে লাইক কৰি দিবা, শ্বেয়াৰ কৰি দিবা আৰু লগতে কমেণ্ট কৰিবা কিবা জানিবলগীয়া হ'লে। নেগেটিভ কমেণ্টবোৰ নকৰিবা, বহুত কষ্টত এটা ভিডিঅ' বনোৱা হয়, প্লিজ বেয়া ভিডিঅ' বেয়া কমেণ্ট কোনেও নকৰিবা। কাৰণ মই কিবা এটা জানো তোমালোকক জনাব চেষ্টা কৰি আছোঁ, যিবিলাকে কোৱালিফাই কৰিছে সেইবিলাকৰ কাৰণে গুৰুত্বপূৰ্ণ। চ' এইটো এটা আছিল সৰু সুৰা ভিডিঅ', তোমালোকক দিবলৈ চেষ্টা কৰিলোঁ। যদি মোৰ চেনেলত বন্ধু বান্ধৱীসকল নতুনকৈ আহিছ, তো তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, লগতে বেল আইকনটো ক্লিক কৰি দিবা। ধন্যবাদ, সকলোৰে মনৰ কামনা পূৰণ হওক। ধন্যবাদ।